অপরাধিক গ্রেপ্তারৰ নামত এগৰাকী শহীদ পত্নীক 2 লাখ টকা দাবী কৰা হাতগাঁও থানাৰ কনিষ্টবল নিপেন কলিতাক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। আমি ফটো দেখুৱাই আছো। হাতগাঁও থানাত ভুক্তভোগী মহিলাগৰাকীৰ সাক্ষ্য লিপিবদ্ধ কৰে মধ্য আৰক্ষী জিলাৰ DCP দিগন্ত চৌধুৰীয়ে। অৱশ্যে ধন দাবী কৰা ঘটনাৰ আন এজন অভিযুক্ত হাতগাঁও থানাৰ OC মঞ্জিৎ বুঢ়াগোহাঁইৰ বিৰুদ্ধে লোৱা হোৱা নাই কোনো ধৰণৰ ব্যৱস্থা। উল্লেখযোগ্য যে হাতগাঁৱৰ সোণাই মিকিৰ পথৰ বাসিন্দা তথা শ্বহীদ কৰ্ণেলৰ পত্নীক 3 মাহ পূৰ্বে অজ্ঞাত লোকে ফোন কৰি 10 লাখ টকা দাবী কৰে, অন্যথা তেওঁৰ একমাত্ৰ 4 বছৰীয়া পুত্ৰক হত্যা কৰাৰ ভাবুকি দিয়ে। এই ঘটনাৰ পাছতে লগে লগে ভুক্তভোগী মহিলাগৰাকীয়ে হাতগাঁও আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছিল আৰু এই এজাহাৰৰ ভিত্তিত ধন লোৱাৰ সময়তে অভিযুক্তজনক হাতে লোটে গ্ৰেপ্তাৰ কৰা হ'ব বুলি হাতগাঁও থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মঞ্জিৎ বুঢ়াগোহাঁইয়ে প্ৰতিশ্ৰুতি দিছিল। আৰু ইয়াৰ পাছতে কনিষ্টবল নিপেন কলিতাই অভিযুক্তজনক গ্ৰেপ্তাৰ কৰাৰ বিনিময়ত মহিলাগৰাকীৰ পৰা 2 লাখ টকা দাবী কৰিছিল। এক ব্ৰেকিং নিউজ আমি নিউজ লাইভৰ দৰ্শকসকলক জনাই আছো। কনিষ্টবল নিপেন কলিতাক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। অপৰাধীক গ্ৰেপ্তাৰৰ নামত এগৰাকী শ্বহীদ পত্নীক 2 লাখ টকা দাবী কৰা হাতগাঁও থানাৰ কনিষ্টবল নিপেন কলিতাক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। হাতগাঁও থানাত ভুক্তভোগী মহিলাগৰাকীৰ সাক্ষ্য লিপিবদ্ধ কৰে মধ্য আৰক্ষী জিলাৰ DCP দিগন্ত চৌধুৰীয়ে। অৱশ্যে ধন দাবী কৰা ঘটনাৰ আন এজন অভিযুক্ত হাতগাঁও থানাৰ OC মঞ্জিৎ বুঢ়াগোহাঁইৰ বিৰুদ্ধে লোৱা হোৱা নাই কোনো ধৰণৰ ব্যৱস্থা। উল্লেখযোগ্য যে হাতগাঁৱৰ সোণাই মিকিৰ পথৰ বাসিন্দা তথা শ্বহীদ কৰ্ণেলৰ পত্নীক 3 মাহ পূৰ্বে অজ্ঞাত লোকে ফোন কৰি 10 লাখ টকা দাবী কৰে, অন্যথা তেওঁৰ একমাত্ৰ 4 বছৰীয়া পুত্ৰক হত্যা কৰাৰ ভাবুকি দিয়ে। আৰু এই ঘটনাৰ পাছতে লগে লগে ভুক্তভোগী মহিলাগৰাকীয়ে হাতগাঁও আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰে আৰু সেই এজাহাৰৰ ভিত্তিত ৰিজাৰ্ভ ক্লজ কৰা হৈছে কনিষ্টবলজনক।